ফাইনেলি বন্ধুসকল, সবে ৰাস্তাই পদূলে বিহুমাই ঘূৰি ফুৰিছে। আমি দুটা আমাৰ মাহীহঁতৰ মাজগাঁৱত আহি শুই আছোঁ, কাৰণ মাহীহঁতি চট ঢালি আছে, সেইটো কাৰণে এতিয়া টিঙৰ দৰ্জা দি ঘৰটো বনাই থৈছে। চট মানে খুটাই পোটা নাই, চটনো ক'ৰপৰা ঢালিব ঢালিব এতিয়া লাহে ধীৰে, পইচা পাতি অভাৱ যিহেতু, মহা দিনটো মাল খাই পেল হৈ থাকে। বুলি ল'ৰাটো বাহিৰত কাম বন কৰে, ঘৰ দুৱাৰো বনাইছে এতিয়া লাহে ধীৰে, অকণ সময় লাগিব আৰু। এতিয়া বিহু বতৰত আমি ই মই আমি হেঁতৰ ঘৰত গ'লোঁ, হেঁতৰ ঘৰত অকণো সন্মান নাপালোঁ, সেইটো কাৰণে এতিয়া মাহী জেঠাহঁতৰ ঘৰলৈ আহিলোঁ। ইয়াতো সন্মান নাই, কোনোৱে নাই ইয়াত। আমাক দেখি জেঠাহঁতৰ ঘৰ মানে চব ওলাই গ'লগৈ, ক'ৰবাত ফুৰিবলৈ যায় বোলে। তাৰপৰা ঘূৰি পকি আহি মাহীহঁতৰ ঘৰটো পাইছে, তাকো মাহীহঁতৰ ঘৰত কোনো নাই। আমি যে টিঙৰ দৰ্জাখন যেনে তেনে খুলি মেলি সোমাই এতিয়া এয়া ফেনৰ অৱস্থা, এয়া ফেন চলি আছে, গৰমত থাকিব মানে তেমনি চাৰিওফালে টিং, মাজত পৰা উত্তাপ, বাহিৰৰ পৰিৱেশটো দেখাম বা ক'ত শ্ৰদ্ধালি আছে দেই, অকমান শুই লম মই এতিয়া, পিছত লগ পাই আছো। এয়া আমাৰ বিহু, এতিয়া মাহীহঁতৰ ঘৰত এয়া বিহু, এয়া দৈ দিছে, এয়া তেল পিঠা দিছে, এয়া হেঁচা পিঠা দিছে, এয়া নিমকি দিছে, এয়া আৰু দৈ দিছে, চাওঁ তোৰ গাখীৰখিনি, চা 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 চাওঁ তোৰ গাখীৰখিনি, চাওঁ গাখীৰ নে সাজ এইখিনি, মই মানে এয়া পিঠা খাই আছো। এয়া বিহু অথনিটোৰ পৰাতো শুই আছিলোঁ, এতিয়া অকণ সাৰ পাই মেলি খাইছোঁ আৰু। আমাৰ মুনিয়ে লাইভ আহি আছে, চাওঁ দেখা কেনেকৈ লাইভ আহি আছো ইনষ্টাত, ও জানিছ আকৌ, আৰু ফিল্টাৰ লগাই লগাই লাইভ আহি আছ, গাব গৈছ তই টাচাং গাব পাইছা, অ মাহী ইয়াত চেনি অলপ ঢালি দিয়ক, কি না দৈত দৈত চেনি অলপ দিলে ভাল লাগে, আপোনালোকে দি থোৱা আছিলে নি, চাবি ৰ, অ মাহী বিশ্বনাথ কৃষ্ণ সাজ পেলালে দেই, খাবলৈ নাজানো যদি কেলে পেলাও, মুনিয়ে পেলালে, মুনি তই পেলালি বোলে, তহঁতে দুটা পিছত কোনোবা এটা পেলালি ইয়াত বিশ্বনাথ সাজ, আমাৰ এই গাধটোক যে দেখিছে আমাৰ ঘৰৰ এই জাবৰটো, এই জাবৰটোক কালি ক'লো কি বাইকখন তলা মাৰি পেলাই হা, যাতে চোৰে তোৰে পটককৈ যাতে হিলাব নোৱাৰক বাইকখন, ই চাব নি সি কলিত তলা মাৰি থৈছে কেনেকৈ, চাব এইকণৰ পৰা এইকণ শিকলি মাৰিছে, তাৰপৰা এই চকাটো যেনিবা হিলাবই নোৱাৰিব, এই হেণ্ডেলকটো ভঙা পিছত বাইকখন লৈ ঘূৰিয়ে ফুৰিব পাৰিব, ইয়াৰ মাথা বোলে, ইয়াক কৈছোঁ তোৰ ভাও মগজটো ক'ত থাকে, ই কৈছে কি মোৰ মগজটো বোলে ভৰি তলুৱাত থাকে, থাকে থাকে তাৰ ভৰুৱাত ভৰি তলুৱাত তাৰ মগজটো যাব মস্ত, কাৰ মেলা দিলে কৰিব নাজানে ঘঁয়াটোতো, অঁ আজি আকৌ মানুহৰ বিহু নহয়, মানুহৰ বিষয়ে বেয়াকৈ ক'ব নাপায়, তাকেইটা চৰি বুলি কৈ দিম বাৰু দেই, মই কালিতো গৰু বিহু বুলি ইয়াক তোমাৰ গা ধুৱাই দিছিলে, আজি মানুহৰ বুলি মানুহৰ বিহু বুলি ইয়াক ফটোকপি মাৰি দিলোঁ ধুনীয়াকৈ, যাতে ফেচবুক ইনষ্টাত যাতে আপলোড কৰিব পাৰে, ধুনীয়া ধুনীয়া ফটো মাৰি দিছোঁ বাৰু, দেখাম দেই কিমান ধুনীয়া ধুনীয়া ফটো মাৰি দিছোঁ মোৰ এই ফোনৰ কেমেৰাত, বাকী ডিএছএলআৰ চিএছএলআৰ নহয় আকৌ, মই ভাল ফটো মাৰোঁ ন, মই অঁ ইয়াক ধুনীয়াকৈ এই গছজোপাত কি মজাকৈ ফটো মাৰি দিছোঁ, মই কৈছোঁ নহয়, বাই বাই ঘৰলৈ যাওঁগৈ বাই।